আজি মই আপোনালোকক মেখেলাত কেনেদৰে ফলস লগাই তাক দেখুৱাম। মেখেলাখনত যেতিয়া আমি ফলসটো লগাওঁ তেতিয়া আমি মেখেলাখনত থকা ফুলগিটা সমানকে ল'ব লাগে আৰু মেখেলাখন চিলাই ল'ব লাগে। মেখেলাখন চিলাওঁতে আমি হাতখনে ধুনীয়াকৈ সমান কৰি যাব লাগে আৰু আগলে কৰি টানি যাব লাগে যাতে চিলনিটো যাতে কুচ খাই নাযায় তালে লক্ষ্য ৰাখিব লাগে। এতিয়া মই মেখেলাখন ধুনীয়াকৈ চিলাই গৈছো আৰু আগফালে টানি গৈছো, পিছফালেও তেনেকৈ মিলাই পেলাই চিলাইছো। মোৰ মেখেলাখনৰ সাইডটো চিলোৱা হৈ গ'ল। এতিয়া মই মেখেলাখনৰ ওপৰ ফালে সমানকৈ কেঁচিৰেদি কাটি ল'ম। সমান কৰি লৈছো, এয়া দেখিছে। আৰু মই এতিয়া কেঁচিখনেৰে কাটি পেলাই মেখেলাখন দুটা পাৰ্টত ভাগ কৰি ল'ম। মোৰ মেখেলাখন কাটি হৈ গ'ল আৰু এতিয়া দেখিছে ফলসটো মই লৈছো। ফলসটো সদায় ওপৰৰ ফালে উল্টা কৰি ল'ব লাগে আৰু মেখেলাখনৰ সিধা সাইডত ফলসটো আমি লগাম। আৰু এতিয়া ফলসটো যেনেদৰে লগাম তেনেদৰে আমি যদি মেখেলাত কাপোৰ লগাওঁ তেনেকেই লগাব লাগে। মানে মেখেলাখনৰ সিধা সাইডত হ'ব আৰু ফলসটো উল্টা সাইডত লগাম। ফলসটো চিলাওঁতেও ঠিক আমি তেনেদৰে হাতখনে আগলে ভালকৈ টানি যাব লাগে ধৰি লৈ, নহ'লে কুচ খোৱাৰ চান্স থাকে। ধুনীয়াকৈ সমান কৰি এনেকৈ লগাই যাব লাগে। মোৰ ফলসটো লগোৱা হৈ গ'ল। এতিয়া মই ধুনীয়াকৈ সমান কৰি লৈ ফলসটো যাতে মেখেলাখনত ধুনীয়াকৈ পৰি থাকে তাৰ কাৰণে মেখেলাখনৰ সিধা সাইডত এটা মিহিকৈ চিলনি মাৰিম। দেখিছে মই হাতেৰে এনেকৈ সমান কৰি লৈছো। এনেকৈ চিলনিটো মাৰিলে মেখেলাখন ধুনীয়া মিহি মানে সমান হৈ থাকে, তল সাইডটো ফলসটো দাং খাই নাথাকে। এতিয়া ইয়াত ধুনীয়াকৈ সমানকৈ চিলাই দিম। মোৰ ফলসটো এটা সাইড চিলোৱা হৈ গ'ল। এতিয়া মেখেলাখনৰ উল্টা সাইডত মই ফলসটো পুনৰ ধুনীয়াকৈ হাতেৰে মিলাই আকৌ চিলাম। ঠিক এইফালে লগাওঁতেও আমি মেখেলাখন ধুনীয়াকৈ সমান কৰি লগাব লাগে চিলনিটো, ফলসটো লগাই থাকোঁতে মানে, নহ'লে কুচ খাব। দুইখন হাতেৰে আপোনালোকে ভালকৈ সমান কৰি লৈ ফলসটো চিলাই যাব। এতিয়া এইখিনিত মেখেলাখনৰ চিলনিটো পৰিছে। এতিয়া এই চিলনিটো ফলসটো প্ৰথমতে লগাওঁতে যিটো সাইডত হ'ব এই ওপৰৰ ফালেও ঠিক যিটো সাইডত চিলনিটো পৰিছে সেইফালেকে চিলনিটো কৰি ফলসটো চিলাব লাগিব, নহ'লে এইখিনি দাং খাই থাকিব। এয়া মোৰ ফলসটো লগোৱা হৈ গৈছে। এতিয়া মই মেখেলাখনৰ এই দুটা সাইড চিলাম। প্ৰথমতে
এটা চিলনি মাৰি লম এটা চিলনি মৰাৰ পিছত মই আকৌ পুনৰ ঘূৰাই পেলাইছিলাম এটা চিলালো এতিয়া আকৌ মই ঘূৰাই লৈছো মেখেলাখন যেহেতু তলফালে মেখেলাখনত দুটা চিলনি মাৰিব লাগে তেতিয়া ভাল নহলে কেতিয়াবা চিলনিটো এৰাই যোৱাৰ চান্স থাকে এতিয়া পুনৰ যিখিনি কাপোৰ বাকি আছে সেইখিনি মই অকমান মুকুটাই পেলাই চিলাই দিম যেনেকৈ মই দেখুৱাইছো এনেকৈ সৰুকে এইখিনি মই এনেকৈ চিলাই দিওঁ আপোনালোকৰ যদি অসুবিধা হয় তেতিয়া আপোনালোকে বেজি এটা মাৰি ল'ব পাৰে মই বেজি নেমাৰো এনেকৈ হাতেৰে ধৰিয়ে চিলাই দিম এয়া মোৰ তলখিনি চিলোৱা হৈ গ'ল আৰু ঠিক ওপৰ ফালে মই ঠিক এনেদৰে ওপৰ ফালে সমানকৈ কৰি পেলাই ওপৰটো চিলাই দিম এইখিনি ঠিক তেনেকৈ ইটো সাইড যেনেকৈ চিলাইছিলোঁ তেনেকৈ সমানকৈ ধৰি লৈ টানি টানি চিলনিটো মাৰি দিম এয়া দুইটা সাইড মোৰ চিলোৱা হৈ গ'ল এতিয়া ওপৰ ফালে মেখেলাখন চিলাম আপোনালোকে 1 ইঞ্চি 2 ইঞ্চি কিমান ৰাখে হেতু নিজৰ কথা মই বেছি নেৰাখো খুব বেছি 2 আঙুল ৰাখিছো এতিয়া এইখিনি ওপৰখিনি মই এটা চিলনি মাৰি দিম আৰু মোৰ মেখেলাখন চিলোৱা এনেদৰে কমপ্লিট হৈ যাব মেখেলা চিলাই হৈ গ'ল এটো মেখেলাখনৰ সিধা সাইড এই আছে মোৰ মেখেলাখন সম্পূৰ্ণ হৈ গ'ল আপোনালোকে মোৰ ভিডিওটো কেনেকুৱা পালে যদি ভাল পালে তেতিয়া হলে ভিডিওটো লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আজিলৈ হতেনে হলে ইমানটা সামৰিলো বাই বাই